ব্যৱস্থাটো বৈষম্যমূলক হোৱা উচিত নহয়, এনেকুৱা হোৱা উচিত নহয় যে জ্ঞানেন্দ্ৰ বৰ্মন হিন্দু হোৱাৰ কাৰণে যদি দ্বিতীয় বিবাহ কৰে 7 বছৰ জেল আৰু মামুদ ডাঙৰীয়া হাম পাছ আমাৰে 25 এইটো হ'ব নালাগে। এই নিয়ম নীতিটো বৈষম্যমূলক। আপোনালোকৰ হিন্দু ধৰ্মতে দয়া ভগা মিতাশ্বৰত বহুত ডিফাৰেন্স আছে। আপোনালোকে ডিফাৰেন্স কি কি কৰি পলে ইউনিফৰ্ম সিভিল কোডৰ কথা ক'ব। আপোনাৰ দয়া ভগা আৰু মিতাশ্বৰ স্কুলৰ মাজত বহুত ডিফাৰেন্স আছে। প্ৰপাৰ্টি ৰাইটছ, ইনহেৰিটেন্স ৰাইটছ বহুত ডিফাৰেন্স আছে। ডিফাৰেন্স এই ডিফাৰেন্স কি চেক কৰিলো কাৰ ইউনিফৰ্ম সিভিল কোডৰ কথা ক'ব। ডিফাৰেন্স থকা যে লয় বুজি পোৱা নাই মানে মই নাজানো, সেইকাৰণে আপোনাৰ পৰা জানিব বিচাৰিছো। মই সেইকাৰণে আপোনাৰ পৰা জানিব বিচাৰিছো যে কনষ্টিটিউচনৰ কোনখন পাতত মানে লিখা আছে পপুলেশ্যনৰ কথা, হামদো হামাৰে দো বা UCC-ত বা ইউনিফৰ্ম সিভিল কোডত এনেকা লৰ কথা কৰবাত লিখা আছে? ম্যারেজ এক্ট, হিন্দু ম্যারেজ এক্ট আছে নহয়, আমি ম্যারেজ এক্ট ফলো কৰো, সকলোৱে ম্যারেজ এক্ট ফলো কৰিব লাগিব না, ওয়ান ফ্যামিলি ওয়ান ওয়াইফ কেলে থব নোৱাৰে, হিন্দু স্পেশাল ম্যারেজ এক্ট আছে যাৰ আন্ডাৰত আপুনি যে এনি ইন্ডিয়ান সিটিজেন কে রেজিস্টার্ড ম্যারেজ, হিন্দু আমাৰ পলিগামি তো এলাউড নহয়, বাকি বোলে পলিগামি ফলো কৰে, আজি যদি মই সারিতা বিয়া পাতিম, সারিতা বিয়া পাতিলে তো দেশী বাচ্চা জন্ম দিবই লাগিব, আমি কন্ট্রোল কৰিব লাগিব। এটা রিট ফাইল করেছিল যত তেখেতে এটু এটু গভর্নমেন্ট অফ ইন্ডিয়ার এগেইনস্টে যে গভর্নমেন্ট অফ ইন্ডিয়া টু চাইল্ড পলিসি হামদো আমার দো পলিসিটো ইমপ্লিমেন্ট করব লাগে। এই কেসটো গভর্নমেন্ট অফ ফ্যামিলি ওয়েলফেয়ার ডিপার্টমেন্ট যেটো আছে হেলথ এন্ড ফ্যামিলি ওয়েলফেয়ার ডিপার্টমেন্টে ইন এফিডেভিট কৈছে যে টু চাইল্ড পলিসি ইজ নট এপ্লিকেবল ইন ইন্ডিয়া। আজির ডেটত হামদো আমার দো এই এই পলিসিটো এপ্লিকেবল করব নোৱাৰে, একশন রেকর্ড এফিডেভিট। আর জিনজক লৈতো তেনেহলে লালু প্রসাদ যাদব কিমান আছিলে, মই কাবলে কাবলে কারো কারণে মই ডিসরেসপেক্ট করব বিচরা নাই, তেওটো নটা জন্ম বাচ্চাক জন্ম দিছিলে, সো আজি হিন্দুর কথা ফার্টিলিটির কথা নকব, কিন্তু হিন্দু মানু আমি মানি লৈছো, আমি পলিসিটো মানি ললু, হাম দো হামারে দো। আর আজিকালি তো লড়া ছোৱালী বিয়াই নাপাতে, তেওঁলোকে ঘরত দূর থাকে, বিয়া পাতিবলৈ মন নাই, সংসার পাতিবলৈ করবলে মন নাই, সো হাম দো হামারে এক হয়ে গেছে, নিউক্লিয়ার ফ্যামিলি হয়ে গেছে, কিন্তু এই কথাটো সকলোৱে মানিব লাগিছিলে না। আজি যদি সংবিধানৰ দায়েৰাৰ ভিতৰত আমি হিন্দু আৰু মুছলমান সকলোৱে মিলি থাকো, তেনেহলে মুছলমান ভাইসকলে কিয় নামানিলে? আজি মুছলমান পৰিয়ালে নিজৰ জীয়েক আৰু ঘৈণীয়েকক কিয় বুজাই নিদিলে যে আমি সৰু পৰিয়াল থব লাগিব? আজি তোমাক মানে হাত চাপৰি দিব লাগিব, এজন আমাৰ পেনেলিষ্টক যেতিয়া কৈছে যে আজি আমাৰ সকলোৱে মিলি মেলি এই জনসংখ্যা ৰোধ কৰিব লাগিব, আমাক নিজৰ পপুলেশ্যনক তেওঁলোকক আমি এৱেৰনেছ আনিব লাগিব, তেওঁলোকক বুজাব লাগিব, আৰু মই কওঁ ইউনিফৰ্ম চিভিল কোডৰ কাৰণে কাম কৰিব লাগিব, সকলোৱে এটা নিয়ম, ওৱান নেশ্যন ওৱান ল, সকলোৱে ওৱান ল ফলো কৰক, সকলোৱে সংবিধানৰ হিচাপত চলক, চেকুলাৰ নেশ্যন আছে, সকলোৰ হিচাপে থালক, আৰু আমি বিজেপিৰ কথাটো কৈ আছো, সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আৰু সবকা প্ৰয়াস, সকলোৱে মিলি চলক ভাৰতক আত্মনিৰ্ভৰ। ইমতিয়াজ হুছেইন ডাঙৰীয়া, ইমতিয়াজ হুছেইন ডাঙৰীয়া, বাইদেউ কথাখিনি বাৰু ঠিকেই কৈছে, কিন্তু মই এইটো কথা বুজি নাপালো যে সংবিধান ইউনিফৰ্ম চিভিল কোডৰ লগত পপুলেশ্যনৰ একো মই কেলে নহয় ভাই, কেলে নহয়, আপুনি কিয় বুজি নাপায়, সিম্পল কথা কিয় বুজি পোৱা নাই দাদা, আপুনি সিম্পল কথা কিয় বুজি পোৱা নাই, কথাটো তেওঁ কৈছে না, মই অলপ মই ক'ব লাগিব, ক'ব লাগিব, আপুনি কিয় বুজি পোৱা নাই, তেওঁ কোৱাই নাই, তেওঁ কোৱাই নাই, ক'ব মাজত কিয় কৈছে, মই বুজি পোৱা নাই মানে, মই নাজানো, সেইকাৰণে আপোনাৰ পৰা জানিব বিচাৰিছো, মই সেইকাৰণে আপোনাৰ পৰা জানিব বিচাৰিছো যে কনষ্টিটিউচনৰ কোনখন পাতত মানে লিখা আছে পপুলেশ্যনৰ কথা, হামদো হামারে দো বা UCC-ত বা ইউনিফৰ্ম সিভিল কোডত এনেকা লৰ কথা কৰবাত লিখা আছে? ম্যারেজ এক্ট, হিন্দু ম্যারেজ এক্ট আছে নহয়, আমি ম্যারেজ এক্ট ফলো কৰো, সকলোৱে ম্যারেজ এক্ট ফলো কৰিব লাগিব না, ওয়ান ফ্যামিলি ওয়ান ওয়াইফ কেলে থব নোৱাৰে, হিন্দু স্পেশাল ম্যারেজ এক্ট আছে যাৰ আন্ডাৰত আপুনি যে এনি ইন্ডিয়ান সিটিজেন কে রেজিস্টার্ড ম্যারেজ, আমাৰ পলিগামি তো এলাউড নহয়, বাকি বোলে পলিগামি ফলো কৰে, আজি যদি মই সারিতা বিয়া পাতিম, সারিতা বিয়া পাতিলে তো দেশী বাচ্চা জন্ম দিবই লাগিব, আমি কন্ট্রোল কৰিব লাগিব ভাই, ওয়ান নেশন ওয়ান ল হ'ব লাগিব, কি বে আছে, পলিগামি তো কন্ট্রোল কৰিব লাগিব, বাচ্চাৰ কথা লিখা নাই, আজি পলিগামি কন্ট্রোল কৰাটো ভাল হয় নে নহয়, আমি তো ফলো কৰি আছো রুলটো, এজনী এজনে বিয়া পাতিছে তাতে বহুত বাচ্চা হৈছে, এটা আমি কন্ট্রোল কৰিলো না, আমি পলিসি তো মানিলো, আপোনালোক পলিসি কেলে না মানিলে, আপোনালোকে পলিসি কেলে না মানিলে, ওয়ান আমি হাম তো হামারে তো মানিলো, জোনাইদ খালি ডাঙৰ কৰিব লাগিব, আমি সকলোৱে কথাখিনি বুজিব লাগিব, আমি আগবাঢ়িব লাগিব, সমাজখিনি আগবাঢ়িব লাগিব, ইউনিফর্ম পলিসি লাগে, আশ্বনী উপাধ্যায় আপোনাৰ দিল্লী, আপুনি কলে যদি কৈ থাকে মই আৰু নকও আৰু, না ইউনিফর্ম UCC-ৰ যেতিয়া কথা হৈ আছে ইউনিফৰ্ম চিভিল কোড, ফাৰ্ষ্ট কথা কৈ দিওঁ যে পপুলেশ্যন যদি বাঢ়িবলৈ আছে এজনী বিয়া পাতিলেও বহু পপুলেশ্যন বাঢ়ি যাব পাৰে, এতিয়া আমি কন্ট্ৰল কৰি লৈছো, আমাৰ হিন্দু মানুহে কন্ট্ৰল কৰি লৈছিলে, লং বেক আছিলে,
লং বেছ আছে লং বেছ আছে যে 12টা 6টা 15টা হৈছিলে এটা এজন আমাৰ নিউক্লিয়ার ফ্যামিলি আমি হিন্দু যে মানিলো আমি ঠিক আছে মই ৰাখিছো দুৰ্গকি ৰাখিছো জোনাত খালি নামৰিয়া জোনাত খালি নামৰিয়া জোনাত খালি নামৰিয়া জোনাত খালি নামৰিয়া আমি মানিছো জোনাত খালি নামৰিয়া ইমতাজ হুছে মই গৈ আছো আপোনাৰ নেচনেল প্ৰবলেম হয় আপুনি এটো এটা নেচনেল প্ৰবলেম হয় আমি হয় যাম আকৌ যাম আকৌ যাম হয় যাম আমি ইউনিফৰ্ম সিভিল কোডৰ কথা দিল্লী বিজেপি ষ্টেট ইউনিটৰ প্ৰেচিডেণ্ট অশ্বনী উপাধ্যায়ে দিল্লী হাইকোৰ্টত এটা এটা ৰিট ফাইল কৰিছিলে য'ত তেখেতে এইটো এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এগেইনষ্টে যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই টু চাইল্ড পলিচি হাম দো হামাৰ দো পলিচিটো ইমপ্লিমেণ্ট কৰিব লাগে এই কেছটোত গভৰ্ণমেণ্টৰ ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট যিটো আছে হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টে ইন এফিডেভিট কৈছে যে টু চাইল্ড পলিচি ইজ নট এপ্লিকেবল ইন ইণ্ডিয়া আজিৰ ডেটত হাম দো হামাৰে দো এই এই পলিচিটো এপ্লিকেবল কৰিব নোৱাৰি ইটছ অন ৰেকৰ্ড এফিডেভিট আৰু ডক্টৰ গেনেন্দ্ৰ বৰমণ্ডাঙৰিয়া হয় চাব প্ৰথম এটা কথা এ আই ডি এফৰ এজন বিধায়ক আমিনুল ইছলামে বিধানসভাত উত্থাপন কৰিছিলে এটা বিষয় যে অসমত এছ চি আৰু এছ টিৰ পপুলেশ্যনটোহে বাঢ়িছে অধিক বৃদ্ধি হৈছে এই বিষয়ে এটা বক্তব্য ৰাখিছিলে যদি তথ্যগতভাৱে আমি অধ্যয়ন কৰোঁ দেখিবলৈ পাওঁ কথাটো শুদ্ধ নহয় কিয়নো 2001 চনত অসমত এছ টি পপুলেশ্যন আছিলে 12.4% আৰু 2011তো আছিলে 12.4% অৰ্থাৎ এছ টিৰ পপুলেশ্যন বৃদ্ধি হোৱা নাই আৰু এতিয়া যিটো দেখা পোৱা গৈছে যিটো নেশ্যনেল ফেমিলি হেল্থ চাৰ্ভে ৰিপৰ্টৰ তথ্য আহিছে সেই তথ্যমতে অসমত মুছলমানৰ ফাৰ্টিলিটি 2.4ৰ বিপৰীতে এছ টিৰ ফাৰ্টিলিটি 1.6লৈকে নামিছে যিটো ৰিপ্লেচমেণ্ট লেভেলতকৈ কম উদ্বেগজনকভাৱে কমিছে সেইটো 2021ৰ ৰিজাল্ট আহিলে আমি গম পাম ঠিক তেনেদৰে অসমত এছ চি পপুলেশ্যন 2001তো 7% আছিলে আৰু 2011তো 7.15% অৰ্থাৎ এছ চিৰ পপুলেশ্যনো বৃদ্ধি হোৱা নাই ষ্টেবল হৈ আছে সেইকাৰণে তথ্যগতভাৱে এই যিটো কথা কোৱা হৈছে ক'ব বিচৰা হৈছে তথ্যগতভাৱে সেইটো শুদ্ধ নহয় আৰু এটা কথা সকলোৱে স্বীকাৰ কৰিছে ইয়াতে যে অসমৰ কিছুমান ঠাইত বিশেষকৈ পূৰ্ববংগীয় মুছলমান অধ্যুষিত অঞ্চলত জনসংখ্যা অসমানুপাতিক বৃদ্ধি হৈছে আৰু জনসংখ্যা নিয়ন্ত্ৰণ কৰাটো মুছলমান সমাজৰ শিক্ষা দীক্ষাৰ কাৰণেই এইটো এটা ভাল দিশ জনসংখ্যা নিয়ন্ত্ৰণ হ'ব লাগে আৰু সেই ক্ষেত্ৰত হয় ভালে সংখ্যক উদাৰ মুছলমান বুদ্ধিজীৱীয়ে কৈছে যে জনসংখ্যা নিয়ন্ত্ৰণ হ'ব লাগে গতিকে সেইটো এটা দিশ তাৰ আৰ্থিক প্ৰগতিৰ লগত সম্পৰ্ক আছে আৰু আন এটা দিশ ময়ো আইনৰ স্নাতক ময়ো এল এল বি ডিগ্ৰীধাৰী গতিকে আইনৰ স্নাতক হৈছে ময়ো আইন পঢ়িছোঁ আৰু আমাৰ আমাৰ যিটো নিৰ্দেশাত্মক নীতি আমাৰ সংবিধানৰ ডাইৰেক্টিভ প্ৰিন্সিপল যদিও এইটো কম্পালচৰী নহয় এইটো নিৰ্দেশাত্মক নীতিহে কিন্তু তাত আমাক ইউনিফৰ্ম চিভিল কোড লাগে বুলি লিখা আছে আমাৰ হিন্দু মুছলমান খ্ৰীষ্টিয়ান সকলোৰে কাৰণে ক্ৰিমিনেল আমাৰ যিটো কোড সেইটো এক যদি ক্ৰিমিনেল কোডটো এক হ'ব পাৰে চিভিল কোডটোৰ ক্ষেত্ৰতো আমি আমি এক হ'ব পাৰি আৰু ইতিমধ্যে অসম ভাৰতৰে গোৱাত সেই ইউনিফৰ্ম চিভিল কোড আছে প্ৰৱৰ্তন হৈ আছে তাত বিজেপি চৰকাৰ নাথাকোঁতে প্ৰৱৰ্তন হৈ আছে গতিকে মই ভাবোঁ সেই দিশত যিটো যোগাত্মক দিশ সেই যোগাত্মক দিশত সমাজখন সকলোৱে আগবাঢ়িব লাগে আৰু এটা পজিটিভ এপ্ৰ'চ লৈ পেলাই আগবাঢ়িব লাগে আজি এইটো কথা কোৱা হৈছে যে হয় ৰিচেণ্ট যিটো কথা কৈছে নাম্বাৰ ৰিচেণ্ট চেঞ্চাছটো ভিত্তিত কৰিব লাগে তাত অসমৰ ক্ষেত্ৰত কিছু সমস্যা এইকাৰণেই আছে কাৰণ অসমখন হৈছে এখন বাংলাদেশী অনুপ্ৰৱেশৰ দ্বাৰা বা পূব পাকিস্তানী অনুপ্ৰৱেশকাৰীৰ দ্বাৰা এক ক্ষতিগ্ৰস্ত এক আতংকৰ অস্তিত্বৰ আশংকাত ভোগা এখন ৰাজ্য আৰু এটা ইতিহাস আছে আমাৰ জানো অসম আন্দোলনৰ ইতিহাস হৈছে তাৰ আগত আমি স্বাধীনতাৰ সময়ত শ্ৰীহট্ট জিলা অসমৰ পৰা আঁতৰি যোৱাৰ ইতিহাস আছে আৰু সেই প্ৰেক্ষাপটত অসমৰ খিলঞ্জীয়া জাতিসত্তাৰ যিটো আশংকা আজি ট্ৰাইবেল বেলবিলাকতো বহুত অবৈধ অনুপ্ৰৱেশকাৰী বহি গ'ল জনগাঁথনি সলনি হৈ গ'ল সলনি হৈ গৈ এনেকুৱা হ'ল যিবিলাক সমষ্টিত আজি চামগুৰি সমষ্টিৰ ইতিহাস আপুনি চাব স্বাধীনতাৰ পিছত কেইবাটাও দশক ধৰি তাত খিলঞ্জীয়া মানুহ তাত এম এল এ হৈ আছিলে এতিয়া সেই অধিকাৰ হেৰুৱাই পেলালে বৰপেটা আজি সত্ৰ নগৰী বৰপেটা বৰপেটা সদৰ সমষ্টি আমাৰ ঐতিহাসিক এক সমষ্টি কিন্তু সেই সমষ্টিত আজি খিলঞ্জীয়াই নিজৰ প্ৰতিনিধিত্ব হেৰুৱাই পেলালে সৌ সিদিনালৈকে গোলকগঞ্জ সমষ্টিটো এতিয়া গোলকগঞ্জৰ ডেম'গ্ৰাফী এনেকুৱা হৈ গ'ল যে এতিয়া পূৰ্ববংগীয় মুছলমান সংখ্যা গৰিষ্ঠ হৈ পৰিল সেই সমষ্টিটো গতিকে এটাৰ পিছত এটাকৈ খিলঞ্জীয়া সমষ্টি হেৰুৱাই আছে কাৰণ খিলঞ্জীয়া জনসংখ্যা নিয়ন্ত্ৰণৰ নীতি মানি চলিছে খিলঞ্জীয়া জনসংখ্যা নিয়ন্ত্ৰণৰ নীতি মানি চলাৰ কাৰণে ৰাজনৈতিকভাৱে আপুনি পানিছমেণ্ট দিব নোৱাৰে পুৰস্কৃত কৰিব লাগিব তাৰ কাৰণে আইনসংগত ৰক্ষা কবচ আমাক ব্যৱস্থা লাগিব ঠিক আছে মই শিৱপ্ৰসাদ শৰ্মা ডাঙৰীয়া এটা তথ্য দাঙি ধৰিব বিচাৰিছিলোঁ সেই প্ৰসংগত যিখিনি কথা উল্লেখ কৰিছিল
ডক্টর জ্ঞানেন্দ্র বর্মন ডাঙরিয়া যেখানি কথা কইছে মই ইমতিয়াজ হোসেন ডাঙরিয়া কাখলৈ যাম শিব প্রসাদ শর্মা ডাঙরিয়া মানে ঘটনাটো তেখেতে যেটো কইছে এস টি এস সির পপুলেশন রিপ্রেজেন্ট গোটেই লিস্টখন মই উলিয়াই লৈছো দেট ওয়াজ ভেরি স্পোরাডিক ইন টু স্টেটস উড়িষা এণ্ড পাঞ্জাব উড়িষা আর পাঞ্জাবত এস টি এস সির পপুলেশন বাড়িছে এপার্ট ফ্রম দেট অসমর সিনেরিও যদি চাই অসমর মানে স্টেটাস কিউ মেইনটেইন করেছে যি ক্ষেত্রত স্টেটাস কিউ মেইনটেইন করেছে মানে যদি পপুলেশন আগতে যিমান আছিলে এতিয়াও সিমানেই আছে কার্বি আংলঙৰ অবস্থা কার্বি মানুহ বঢ়া নাই এণ্ড ডিমাসা মানুহ বঢ়া নাই এণ্ড অরুণাচলত পপুলেশন এক্সপ্লোশন হোৱা নাই মানে ট্রাইবেল মানুহৰ এইটো অনলি ইন টু স্টেটস ঘটনাটো হৈছে কি শিক্ষা দীক্ষার কারণে যেটু কথাটো কোৱা হৈছে সেইটো নহয় এক কনসার্টেড রিপোর্ট আছে আৰু শিক্ষা দীক্ষাতকেও আজি তেওঁলোকে যেটু কথা কয় মানে যে শিক্ষা দীক্ষার কথা যদি তেওঁলোকক কেবল ধর্মীয় শিক্ষা মৌলানা মাদ্রাসা এইবিলাকৰ শিক্ষা দিয়া হয় তেতিয়াহলেতো তেওঁলোকে পপুলেশন বঢ়াবই আৰু তেওঁলোকেতো এই ধৰণৰ শিক্ষা যদি মাদ্রাসাখিনিক উঠাই দিয়ার কথা কৈছে অসমত মাদ্রাসা শিক্ষা তেতিয়াহলেতো তেওঁলোকে আকৌ মাত মাতি উঠে নাছে আমি দেখো এটো কি কয় এটো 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 প্ৰসংগত কি কব না এটো প্ৰসংগত কবলগীয়া বিশেষ একো নাই কারণ মাদ্রাসাত মাত্র চারিজন মানে মানুষ পড়ে আমার যেটু মানে রিপোর্ট ডক্টর রাজেন্দ্র সাসার যেটু রিপোর্ট আছে রিপোর্ট অনুযায়ী মাত্র চারিজন মানুষ মাদ্রাসাত পড়ে বাকি 96 জন মাদ্রাসাত নপড়ে আর মাদ্রাসা মানে যদি সেটা আপনি এগ্রি নহয় তাত মই কবলগীয়া একো নাই কারণ আমার অসমত যেকিটা মানে মাদ্রাসা আছে মাদ্রাসা যে ছাত্রবিলাক পড়ি আছে সেই মাদ্রাসা ছাত্রবিলাকৰ পৰাও কিন্তু ডক্টরও হয়ে আছে আপনার ইঞ্জিনিয়ারও হয়েছে জুনাইদ খালিদর নিচিনা মানুষ গুয়াহাটী হাইকোর্টত এডভোকেট হয়ে আছে মই সরকারি মাদ্রাসাত পড়িছিল ময়ও আজি উঠি আহি আছো গতিকে এনেকুৱা নহয় যে মই মাদ্রাসাত পড়িছো কারণে মোর আজি 10-12 লড়া ছোৱালী হয়ে গেছে তেনেকুৱা নহয় ময়ো বুঝি পাও যে এইখন অসম আমার যিখিনি মাটিকালি আছে এই মাটিকালির ভিতর আমি সকলো জাতি জনগোষ্ঠী একেলগে থাকিবলৈ হলে আমি একটা সিস্টেমত চলিব লাগিব এইখিনি কথা মই নাসিম আহমেদে মাদ্রাসা থেকে বলে মই ইমতিয়াজ হোসেন ডাঙরিয়া কাখলে কৈছো এক মিনিট আপুনি তেতিয়াও মোৰ পৰা কাঠি নিলে এতিয়াও কাঠি নিলে কথাখিনি মোক কেতিয়াও মানে এবাৰ কমপ্লিট কৰিব নিদিয়ে এটা কথা যে এইখিনি কথা বুজি পাওঁ যে কেনেকৈ আগবাঢ়িব লাগিব আৰু এই নিয়ন্ত্রণৰ কথাবিলাক এই ক্ষেত্রে যথেষ্ট কাম আমার ইতিমধ্যে চলি আছে আমসু বহুতখিনি কাম করে আছে আর বহুতখিনি করবলগা আছে কারণ আমাক বিশেষকৈ মুসলমান জাতিটুক বিগত কংগ্রেসে বহুতখিনি পিছুয়াই থই গৈছে সকলো দিহত সকলো ক্ষেত্রত পিছুয়াই থই গৈছে কারণ আপুনি এই কথাটো আপোনাৰ ষ্টুডিঅ'ত মই কেবাবাৰো কৈছোঁ আজিও কৈ আছোঁ এইকাৰণে ক'বলগা হ'ল প্ৰসংগটো যিহেতু আহিছে যে আজি ডুবৰীৰ কথাই কওক গোৱালপাৰাৰ কথাই কওক বৰপেটাৰ কথাই কওক পপুলেশ্যন বঢ়াৰ ক্ষেত্ৰত যিবিলাক প্ৰব্লেম হৈছে যে মোৰ এজন বন্ধু আমি একেলগে পঢ়িছিলোঁ কিন্তু সি মই যিমানখিনি পঢ়িলোঁ তেওঁ সিমানখিনি নপঢ়িলে তেওঁলোকৰ পৰিয়ালৰ কিবা অসুবিধাৰ কাৰণে সি পঢ়ি তেওঁ মানে পঢ়াত আগনাবাঢ়িলে এদিনাখন তাৰ ঘৰত মই আলহী খাবলৈ গ'ল মানে যেতিয়া গ'লোঁ তেতিয়া দেখিলোঁ তেওঁৰ ঘৰত মানে সন্মুখত এটা সৰু কেঁচুৱা মানে মানে কি কয় খেলি আছে মই সুধিলোঁ মই ভাবিলোঁ এইটো চাগে তাৰে কেঁচুৱা হ'ব মই সুধিলোঁ এইটো তোমাৰ কেঁচুৱা নেকি কয় নহয় এইটো মোৰ নাতিয়েক হয় চিন্তা কৰিলোঁ মই নিজেকে মানে লজ্জাবোধ কৰিছোঁ যে এইটো তেওঁৰ নাতিয়েক কাৰণ তাৰ নাতিয়েক হ'ল অৰ্থাৎ মোৰ বয়সৰ মই একেলগে পঢ়িছোঁ অৰ্থাৎ তাৰ এইকাৰণে হ'ল সি পঢ়িব নোৱাৰিলে কাৰণ তাতে পঢ়াৰ কোনো সুযোগ নাছিল পঢ়াৰ কোনো ব্যৱস্থা তাত নাই কাৰণ তাতে ইলেক্ট্ৰিচিটি নাছিল তাতে আপোনাৰ কেৰাচিন তেলৰ চাকিৰ বাহিৰে বেলেগ কোনো ব্যৱস্থা নাছিলে আজি হয়তো কিছুদিন দূৰি পেলাই সৌৰ চাকিবিলাক ওলাইছে তাত যে এটা টিভি থাকিব লাগিব যে মানুহজন যে গোটেই দিনটো কাম বন কৰি আহি ৰাতি অলপ টিভি চাব যে টিভিত গোটেই অসমত গোটেই ভাৰতবৰ্ষত কি হৈ আছে মানুহবিলাকে কেনেকৈ ডেভেলপ হৈ আছে কি কি কৰি আছে যে মহিলাসকলৰ মাহেকীয়া সমস্যাৰ সময়ত কি কি মানে কৰিব লাগে এই কথাবিলাকো মানুহবিলাকে নজনা হৈছিলে নাজানে সেই মানুহবিলাকে কেনেকৈ মানে বুজি পাব যে জনসংখ্যা কিমান আগবাঢ়িব লাগিব কিমান পিছুৱাব লাগিব এই ক্ষেত্ৰত কংগ্ৰেছে বহু বছৰ ৰাজত্ব কৰি গৈছে কিন্তু কংগ্ৰেছত থাকিয়েই আমাৰ মুছলমান যিসকল নেতা হৈছিলে সেই মানে বন্ধ নেতাসকলে আমাক বহুতখিনি পিছুৱাই থৈ গৈছে
ক'ব বিচাৰিছে এই ক্ষেত্ৰত মানে আমি ভাবি আমি ভাবি আজি মানে তেওঁৰ কথাখিনি শুনিছো ভালো লাগিছে কিন্তু হাঁহি উঠিছে যে আজি পেনেলত বহি তেওঁ ইমান কথাখিনি ইমান উদাৰ হিচাপত কৈ আছে কিন্তু মই ভাবো যে যদি সঁচাকে তেওঁলোকৰ ইমান পজিটিভ এটা আউটলুক ডেভেলপ হৈছে এ আই ডি এফৰ তেনেহ'লে খুবেই ভাল কথা মইতো মানে সঁচাকে এগ্ৰি কৰিম আৰু মহিলা হিচাপে মইতো মহিলা হিচাপে আৰু এগ্ৰি কৰিম কাৰণ কিছুমান দিন আগতে এটা টিভি চেনেলত বহি মই চিঞৰিছিলো যে আজমল ডাঙৰীয়া কেনেকৈ কথা পাতিব পাৰে নিজৰ মহিলাকে সন্মান কৰিব নোৱাৰে মেচিন বনাই দিছে আজি ডাঙৰীয়া এ আই ডি এফৰ পেনেলিষ্ট যদি তেওঁ কৈছে এই কথাখিনি ইমান উদাৰ ভাৱ হৈছে আপোনালোকৰ কামখিনি আৰম্ভ কৰক আপোনাৰ প্ৰচেষ্টাত মই আছো আমাৰ পাৰ্টি সকলো লগত থাকিব আপোনাৰ যদি ইমান উদাৰ ভাৱ এটা আহিছে আপোনালোকৰ মহিলাৰ কাৰণে এডুকেশ্যন দিয়ক মহিলাৰ কাৰণে আপোনাৰ পপুলেশ্যন মানে আপোনালোকৰ যিহেতু চৰকাৰ আছে আপোনালোকৰ চৰকাৰেতো এইটো এটা নিয়ম কৰি দিছে যে ওঠৰ বছৰ আৰু একৈশ বছৰ তে আপোনালোকে এটা ব্যৱস্থা লওক যে নহয় এইটো ছাব্বিছ আৰু আঠাইশ কৰিব লাগে কোনে অমান্য কৰিব জ্ঞানেন্দ্ৰ বৰ্মন ডাঙৰীয়া ইতিমধ্যে ইউনিফৰ্ম চিভিল কোডৰ সন্দৰ্ভত যিকেইটা কথা কৈছিল চাওক আলোচনা কৰিবলৈ আহিছিলোঁ ডিলিমিটেশ্যনৰ কিন্তু এতিয়া আহি গ'ল ইউনিফৰ্ম চিভিল কোড বা চাওক ইউনিফৰ্ম চিভিল কোড যেতিয়া ডাইৰেক্টিভ প্ৰিন্সিপালছ অফ ষ্টেট পলিচিত অন্তৰ্ভুক্ত কৰিছিল সেইখিনি সময়তে আলোচনা কৰা হৈছিল ইট উইল বি ইমপ্লিমেণ্টেড হুৱেন দ্য কাণ্ট্ৰি ইজ ৰেডি মানে দেশত এটা আলোচনাৰ মৰ্মে এইটো ইমপ্লিমেণ্ট কৰিব লাগিব কাৰণ এখন দেশত যদি এটা আইন হয় সঁচাই প্ৰশাসন চলাবৰ বাবে এডমিনিষ্ট্ৰেশ্যন চলাবৰ বাবে এইটো সুবিধাজনক হয় কিন্তু এইটোও পাহৰিব নালাগে যে এইখন দেশৰ অলপ ভিন্নতা আছে এইখন এনেকুৱা দেশ আজি চাইনা আমাৰ ইণ্ডিয়াতকৈ জিঅ'গ্ৰাফিকেলি বহুত ডাঙৰ দেশ কিন্তু আপুনি যদি নৰ্থতো যায় তাতো আপুনি হান চাইনিজ পাব চাউথতো আহিব তাত হান চাইনিজ পাব তাতো আপুনি মাঞ্চুৰিয়া হেৰিবোৰ চাইনিজ মাঞ্চুৰিয়ান লেংগুৱেজ চাৰিওফালে চলে কিন্তু আমাৰ অসমত আমি সৰু ভাৰতত আৰু অসমত আমাৰ আমি সৰুৰ পৰাই শুনিছিলোঁ আৰু পঢ়িছিলোঁ আমি ইউনিটি অফ ইন ডাইভাৰ্চিটিক আমি চেলিব্ৰেট কৰোঁ অনৈক্যতাত ঐক্যতাটো আমি চেলিব্ৰেট কৰোঁ আজি ইউনিফৰ্ম চিভিল কোডৰ কথা ক'বলৈ যাওঁতে আমি ইউনিফৰ্মিটি চবতে বিচাৰিব লাগিব আমাৰ ধৰ্মৰ ক্ষেত্ৰত ক্ষেত্ৰত বিচাৰিব লাগিব আমি খোৱা পোৱাৰ ক্ষেত্ৰত বিচাৰিব লাগিব আমাৰ ভাষাৰ ক্ষেত্ৰত বিচাৰিব লাগিব আজি এনেধৰণৰ কিছুমান কথা আলোচনা কৰে বিজেপিৰ মানসিকতা এটা আছে পাৰিলে হিন্দী ভাষাটোকে গোটেই ভাৰতত বিয়পাই দিবলৈ সেইটো এটা ইউনিফৰ্মিটিৰ কথা প্ৰত্যেককে ভেজিটেৰিয়ান কৰি দিবলৈ ইউনিফৰ্ম হ'ব লাগিব ফৰ এডমিনিষ্ট্ৰেটিভ পাৰ্পাছ ফৰ আদাৰ এস্পেক্টছ কানুন হিচাপত ইউনিফৰ্ম হ'ব লাগিব কওক ইয়েছ এতিয়া শুনক আপুনি এডমিনিষ্ট্ৰেটিভ পাৰ্পাছত যেতিয়া এটা ইউনিফৰ্মটি আনিব তেতিয়া আমাৰ যোনটো ছ'চিয়েল ষ্ট্ৰাকচাৰ আছে সেইটো কোনো ধ্বংস কৰি দিব নোৱাৰি অকল মুছলিমৰ কথাই চিন্তা নকৰিব আমাৰ আদিবাসী ভাইসকল আছে আমাৰ ট্ৰাইবেল ভাইসকল আছে অলপ চিন্তা কৰিব লাগিব আজি যদি আপুনি গৈ আমাৰ খাচী ভাইসকলক বা নাগা ভাইসকলক ইউ চি চিৰ কথা কৈ দিয়ে তেওঁলোক যাব খাই উঠিব তেওঁলোকৰ নিজাববীয়া এটা ব্যৱস্থা আছে আপুনি যদি চিঞৰ মাৰি দিয়ে আপুনি আপুনি বিজেপিৰ শুনক আপুনি বিজেপিৰ মেম্বাৰ হয় মইতো বিজেপিৰ মেম্বাৰ নহয় মইতো দায়িত্ব লৈ থকা নাই বিজেপিৰ বিজেপিৰ ভাল কাম কৰি দিলে মোক এটা পৰ্যায়ত উঠাই দিব মই বিজেপিৰ
আপুনি যেতিয়ালৈকে শিক্ষা দীক্ষাৰ আপুনি শিক্ষা দীক্ষাৰ যোনটো পেৰামিটাৰ আপুনি যেতিয়া ওপৰ ফালে ড্ৰ কৰিবলৈ নোৱাৰে অসুবিধা হয়। আজি চৰত প্ৰায় মই চেঙা আৰু বাগবৰ চৰ বা আন আন চৰবিলাকৰ কথা যদি আপুনি চাই প্ৰায় কেইবালাখো মানুহ তাত পপুলেশ্যন আছে, কিন্তু কলেজ কেইখন আছে আলুপট্টি চৰৰ বাহিৰে, স্কুল নাই, মানুহখিনিয়ে টাউনলৈ আহিব লাগে, নাৱত আহিব লাগে, এখন বেংক আপুনি বিচাৰি নাপায় সেই অঞ্চলত, ভাল মেডিকেল ফেচিলিটিজ নাই। আজি ফেমিলি প্লেনিঙৰ কথা ক'ব, মেডিকেল ফেচিলিটিজ ক'ত আছে সিহঁতৰ? চাওক বাইদেউ, এইখিনি কথাৰ পৰা আপোনালোকে হাত সাৰিবলৈ নোৱাৰে। বহুত দলং বনোৱাৰ কথা কৈছে, এটা চহৰৰ পৰা আনটো চহৰলৈকে বা মেইন টাউনলৈকে এখন দলঙৰ ব্যৱস্থা নাই। আজি দেশৰ স্বাধীনতা 70 বছৰ হ'ল, আপোনালোকে বহু বছৰ থাকিলে, এইখিনি মানুহে ৰাখিছো মই জোনাইদ খালী ডাঙৰীয়া কাষলৈ গৈছো, জোনাইদ খালী ডাঙৰীয়া, জোনাইদ খালী ডাঙৰীয়া, জোনাইদ খালী ডাঙৰীয়া ৰাখিছো, হয় আপোনাৰ ইউনিফৰ্ম নাই। সমগ্ৰ প্ৰসংগটো ইতিমধ্যে চৰ অঞ্চলত কলেজ নাই বা এনেধৰণৰ পৰিস্থিতিবোৰৰ বাবে বা শিক্ষানুষ্ঠানৰ বাবে এনেদৰে অনগ্ৰ সৰকাৰ দিশটো প্ৰতিফলিত কৰিছে সেই কথাখিনি চাওক। সঁচাকৈ চৰ অঞ্চলত যদি আপুনি গ্ৰাউণ্ড যদি আপুনি গ্ৰাউণ্ডত যদি যায় শিক্ষাৰ হাৰ একদম খুবেই কম, কিবা এটা হাৰ্ডলি কিবা 10%ও গৈ নাপাব। তাত নাই আপোনাৰ চৰকাৰী শিক্ষা আছে, বেচৰকাৰী শিক্ষা অনুষ্ঠান এতিয়া এই ৰিচেণ্ট 5-10 ইয়াৰ্ছত জেগাই জেগাই অলপ অলপ হৈছে, জাতীয় বিদ্যালয় কেইখনমান হৈছে, তাৰ বাহিৰে একো শিক্ষাৰ আপোনাৰ কোনো ছিষ্টেমেই নাই। আৰু যিবিলাক চৰকাৰী স্কুলো আছে তাৰ আপোনাৰ টিচাৰ আৰু আপোনাৰ টিচাৰ ষ্টুডেণ্ট ৰেচিঅ'টো আপুনি মানে মানে এখন এখন চৰকাৰী স্কুলত খুব বেছি এজন বা দুজন টিচাৰে 100-200 ষ্টুডেণ্ট আপোনাৰ লৈ চলি আছে। ঠিক আছে, মই মই যিহেতু আমাৰ এটা আপোনাৰ শেষৰ মন্তব্য মই মানে জ্ঞানন্দ বৰ্মন ডাঙৰীয়াৰ এটা কথা মই এটা সময় হে তথাপিও লাষ্টত মই কথাটো ক'ব লাগিব। মই ভাবোঁ ইউনিফৰ্ম চিভিল ক'ডটো শেষ হৈ গৈছে আজিৰ এইটো মানে ছাবজেক্ট নহয়। মই জ্ঞানন্দ বৰ্মন ডাঙৰীয়াই এটা কথা বাৰে বাৰে আনিছে যে অনুপ্ৰৱেশ এইকাৰণে অসমত মানে ডিলিমিটেশ্যনৰ ক্ষেত্ৰত চৰকাৰে এইটো চিন্তা চৰ্চা কৰিব লাগিব, অন্যান্য ৰাজ্যৰ লগত তুলনা কৰি অনুপ্ৰৱেশ। মই কথাটো ক'ব বিচাৰিছোঁ যে অনুপ্ৰৱেশ কথাটো 1980 চনত প্ৰয়াত ইন্দিৰা গান্ধী শ্ৰীমতী প্ৰয়াত প্ৰধানমন্ত্ৰী শ্ৰীমতী ইন্দিৰা গান্ধীয়ে ৰাজ্যসভাত এটা কথা কৈছিল যে তেখেতৰ বক্তব্যত কথাষাৰ কৈছিল যে অসমত যদি অনুপ্ৰৱেশকাৰীসকল আহিছে তেওঁলোকক এই ঠাইৰ পৰা বেলেগ ঠাইত লৈ যোৱাৰ কাৰণে যদি অসমীয়াসকলে নিবিচাৰে তেতিয়াহ'লে বেলেগ স্থানত জেগা দিয়াৰ ব্যৱস্থা কৰা হওক, তেওঁ এই প্ৰস্তাৱটো আগবঢ়াইছিলে তেখেতে। কিন্তু এই প্ৰস্তাৱটো 1980 চনৰ পিছৰ পৰা আজিলৈকে কোনো এখন ৰাজনৈতিক বা অৰাজনৈতিক সংগঠনে দায়িত্ব হিচাপে মই কথাটো শেষ কৰি দিওঁ, মই শেষ কৰি দিওঁ জ্ঞানন্দ ডাঙৰীয়া, মই কথাখিনি শেষ কৰি দিওঁ, আপুনি তেতিয়া বুজাত এক মিনিট নালাগে, আৰু কম লাগিব। মোৰ কথাটো এইটো ক'ব বিচাৰিছোঁ যে এজন ৰাজ্যপালেও তেওঁ কৈছিল যে প্ৰত্যেক দিন 6,000কৈ অনুপ্ৰৱেশকাৰী অসমত সোমায়, কিন্তু দেখা গ'ল যদি 6,000কৈ সোমাই আছিল তেতিয়া কিমান মানুহ হৈছিল? ঠিক আছে, অনুপ্ৰৱেশ এক সত্য, এক ফেনোমেনন অসমত অনুপ্ৰৱেশ হৈছে, সেইটো সকলো স্বীকাৰ। চৰকাৰী তথ্য মতে উদ্ধৃতি দি মই ইতিমধ্যে লিখিছো, তথ্য সহকাৰে আপোনালোকে চাব পাৰিব। মই ইমান চাওক, এতিয়া মই বেলেগ পইণ্টলৈকে আহিব গৈছো। চাওক, এতিয়া অনুপ্ৰৱেশটো বিষয়ে অনুপ্ৰৱেশ
এতিয়া চক মই এটা কথা আনিব খুজিছো ইউনিফর্ম সিভিল কোড সম্পর্কে যেটো ডাইভার্সিটির কথা কইছে আমি বৈচিত্রতা সম্মান করো বৈচিত্রতা আমার পরিচয় একমসত বিপ্রহ বহুদা বদন্তি আমার পরিচয় আমেরিকা আদি দেশ ইউরোপর দেশবিলাক মাল্টি কালচারেল দেশ এতিয়া আর সেই দেশবিলাকতো এতিয়া ইউনিফর্ম সিভিল কোড আছে সম্মানীয় সর্বোচ্চ ন্যায়ালয় উচ্চতম ন্যায়ালয় আমাক কইছে যে প্রায় 20-12 অধিক রিমাইন্ডার দিছে যে দেশত ইউনিফর্ম সিভিল কোড আনিব লাগে পরম্পরার কথা কইছে সব ইসলামিক পরম্পরা এইটাও আছে যে চুর করিলে হাত কাটি দিব লাগে হাত তো কাটি দিয়া না যায় এতিয়া তাত আমি কমন ল এটা মানি লইছো মানবীয় প্রমূল্য বোধৰ আধাৰত এটা আমি নিয়ম মানি লৈছো ঠিক তেনেদৰে ইউনিফর্ম সিভিল কোডৰ ক্ষেত্ৰতো প্রশাসনিক ক্ষেত্ৰত সহায় হোৱাকৈ আমাক কিছুমান বিধি ব্যৱস্থা লাগিব ব্যৱস্থাটো বৈষম্য বোলে হোৱা উচিত নহয় এনেকুৱা হোৱা উচিত নহয় যে জ্ঞানেন্দ্র বর্মন হিন্দু হোৱাৰ কাৰণে যদি দ্বিতীয় বিবাহ করে 7 বছৰ জেল আৰু মামুদ ডাঙরিয়া হাম পাস আমাৰে 25 এইটো হব নালাগে এই নিয়ম নীতিটো বৈষম্যমূলক আপোনালোকৰ হিন্দু ধৰ্মতে দয়াভাগা মিতাশ্বৰত বহুত ডিফাৰেন্স আছে আপুনি আপোনালোকে ডিফাৰেন্স কি কি কৰি পলে ইউনিফর্ম সিভিল কোডৰ কথা কব আপোনাৰ দয়াভাগা আৰু মিতাশ্বৰ স্কুলৰ মাজত বহুত ডিফাৰেন্স আছে প্ৰপাৰ্টি ৰাইটছ ইনহেৰিটেন্স ৰাইটছ বহুত ডিফাৰেন্স আছে ডিফাৰেন্স এই ডিফাৰেন্স কি কি কৰি ল কাৰণ সিভিল কোডৰ কথা কব মই যে লয়াৰ মই বহুত কেছ ফাইট কৰি আছো দয়াভাগা দয়াভাগা ইনহেৰিটেন্স ল একদম ডিফাৰেন্স হিন্দু সমাজৰ সেইটোৱেই বিউটি যে ডিফাৰেন্স থকাৰ পিছতো বেদৰ মন্ত্ৰৰে ভিন্ন ৰূপে একে পৰমেশ্বৰকে বন্ধু আমি সকলো হিন্দু বন্ধু আমাৰ ভিন্নতা আছে ভিন্নতাক মান্যতা দিওঁ সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছো অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে আৰু ইয়াৰ লগে লগে যুক্তিবাদৰ পৰা মই সমুজ্জ্বলতা বিদায় লৈছো ধন্যবাদ।